এব মনদে শুণ থৰে দলাল দল বেলে আচিলা প্ৰজামণ্ডল হে দিন অন্ধাৰী শাসনৰে অতিষ্ঠ হৈ গড়জাত প্ৰজা মানৰ মুখৰু এইভাৱে বজ্ৰ নিহাদ প্ৰজামণ্ডল কণ প্ৰজামে সেই বিষয়ে আজি আমি জানিবা দেখিবা গড়জাত শাসন বিৰোধীৰে প্ৰজা আন্দোলন আপোনাৰ ষ্টডি পদন চেনেল অনুক অনেক স্বাগত অভিনন্দন আশা করুচি আপন মানে সমস্তে বহুত ভালরে থাকবে তবে চালন্তু সাংগ মানে আলোচনা করা আজর পাঠ গড়জাত শাসন ধরে প্রজা আন্দোলন পূর্ব আমি গড়জাত শাসন বা গড়জাত্য আমি দেখিলে যে ওড়িশার লা ওড়িয়া ভাষাভাষী আমি যদি কে ও এবং কুশাসন চালিছিল সেইটো শাসন ভাল না প্ৰজা মানে বিদ্ৰোহ কৰিলে প্ৰজা মানে আন্দোলন কৰিলে ৰাজাং বিৰুদ্ধেৰে তালৈ কেৱা মানে স্বৰ উত্তোলন কৰিব আৰম্ভ কলে উনৈশ বাইশৰে উনৈশ বাইশ মচাৰে গড়জাতৰ প্ৰজা মানে স্বৰ উত্তোলন কৰিব আৰম্ভ কলে যাৰণ নীতি সব যা কথা আমি পূৰ্ব ভিডিঅ'ৰে পঢ়ি চাৰিছে বেঠি হ' বেগাৰী হও মাগা হওঁ ৰসদ হও ভেটি হও এই যু নীতি এই যি সবু প্ৰথা বিৰোধীৰে গড়জাতৰ প্ৰজা মানে ৰাজাং বিৰুদ্ধেৰে স্বৰ উত্তোলন কৰিব আৰম্ভ কৰি দিছিলে যা আছিল ঢেংানা তু এই প্ৰজা আন্দোলন চালিছিল আৰম্ভ হৈছিল ঢেঙানা আপোনালোকৰ মনে থনিকা প্ৰজা বিদ্ৰোহ কথা কনিকা প্ৰজা আন্দোলন কথা যেতিয়া অসহযোগ আন্দোলন আমি পঢ়ি থাকে

কেৱল তাৰিখ থানে ডেট যোন আমি কওঁ বা মচি থণশ বাইশ প্ৰজা মানে স্বৰ উত্তোলন কৰিব আৰম্ভ কলে ঢেংানা প্ৰজা আন্দোলন আৰম্ভ হৈছিল উনৈশ অঠাইশ নীলগিৰি উনৈশ তিৰিছ বৌদ্ধে উনৈশ বতী তালচেৰৰে এযোৰ যদি আমি দেখিবা প্ৰজা সন্মিলনী হৈছিল কটকঠাৰে প্ৰজা সম্মিনী হৈছিল কেৱল ন গোটেই হৈছিল প্ৰথম যোন প্ৰজা সমনী হৈছিল উনৈশ একতিশ জুন কোৰিয় উনৈশ একতিশ মচহ মাছ কোৰিয়ে তাৰিখ দিন কটকঠাৰে কটকঠাৰে ওড়িশা গড়জাত প্ৰজা সম্মিনীৰ প্ৰথম অধিৱেশন বছিছিল স্থেৰে কি সভাপতিত্ব কৰিলে ভূৱনানন্দ দাস ভূৱনানন্দ দাস বিষয়ে আমি পঢ়ি চাৰিছো যেতিয়া প্ৰদেশ গঠন কথা হৈছিল আমি দেখিছিলে কিভৰি ভুৱ দাস ଯିଏକି କେନ୍ଦ୍ରୀୟ ବିଧାୟକ ପରିଷଦରେ ସଭ୍ୟ ଥିଲେ ଓଡ଼ିଶା କଥା ଏଠି ମାନେ ଉଠଉଥିଲେ ନା ନାଇଁ ଏବଂ ଯେଉଁ ଭୁବନନ୍ଦ ଦାସ ସମ୍ବିଧାନ ପ୍ରଣୟନ ସଭାର ସଦସ୍ୟ ଥିଲେ ଜଣେ ସାଂସଦ ଥିଲେ ତେଣୁ ସେଇ ଭୁବନାନନ୍ଦ ଦାସ ସଭାପତିତ୍ୱ କରିଥିଲେ ଓଡ଼ିଶା ଗଡ଼ଜାତ ପ୍ରଜା ସମ୍ମିଳନୀର ପ୍ରଥମ ଅଧିବେଶନରେ ଯାହାକି ଅନୁଷ୍ଠିତ ହୋଇଥିଲା ଉଣେଇଶହ ଏକତିରିଶ ଜୁନ କୋଡ଼ିଏରେ ପୁନଶ୍ଚ ଉଣେଇଶହ ସଇଁତିରିଶ ମସିହା ଜୁନ୍ ତେଇଶରେ ଉଣେଇଶହ सैँतिस मसहा जुन तेइसले कटक ठाने कटक ठाने साङ्गमा एउटा लेखाहे एउटा द्वितीय अधिवेशन द्वितीय अधिवेशन कटक ठाने अनुष्ठित हुन्छ तेणु ओडा गडजात प्रजा सम्मिलि जो गडजाते जो कुशासन चाहिँ जो अन्धारी शासन चाहिँ जो सामाजिक अर्थनैतिक अवस्था अत्यंत दयनीय ता विरुद्ध विरुद्धले सिपिङ ना प्रजा सम्मिलि हुन्छ गडजात प्रजा सम्मिलि ପ୍ରଥମ ଅଧିବେଶନ କଟକରେ ହୋଇଥିଲା ଏବଂ ଦ୍ୱିତୀୟ ଅଧିବେଶନ ମଧ୍ୟ କଟକରେ ରହିଥିଲା ପ୍ରଥମ ଅଧିବେଶନ ହୋଇଥିଲା ଆମର ଉଣେଇଶହ ଏକତିରିଶ ମସିହା ଜୁନ୍ କୋଡ଼ିଏରେ ଦ୍ୱିତୀୟ ଅଧିବେଶନ ହୋଇଥିଲା ଉଣେଇଶହ ସଇଁତିରିଶ ମସିହା ଜୁନ୍ ତେଇଶରେ କଟକରେ ଏବଂ ଏହି ଅଧିବେଶନର ସଭାପତି ଥିଲେ ପଟ୍ଟାଭି ସୀତାରାମାୟା ଏବଂ ଆବାହକ ଥିଲେ ଗଡ଼ଜାତ ଗାନ୍ଧୀ ସାରଙ୍ଗଧର ଦାସ ସାରଙ୍ଗଧର ଦାସ ନା ନାଇଁ ଯିଏକି ପ୍ରଜାମଣ୍ଡଳ ଯେଉଁ ଆନ୍ଦୋଳନ ଥିଲା ତାକୁ ସଂଗଠିତ କରିଥିଲେ ତା'ର ନେତୃତ୍ୱ ନେଇଥିଲେ ସାରଙ୍ଗଧର ଦାସ ତେଣୁ ଦେଖନ୍ତୁ ସାଙ୍ଗମାନେ ପଟ୍ଟାଭି ସୀତାରାମାୟା ଆପଣ ତାଙ୍କ କଥା ତ ଜାଣିଛନ୍ତି ଯିଏକି ସୁଭାଷ ଚନ୍ଦ୍ର ବୋଷଙ୍କର ବିରୋଧରେ ଛିଡ଼ା ହୋଇଥିଲେ ବିପକ୍ଷରେ ଛିଡ଼ା ହୋଇଥିଲେ ଆମର ଯେଉଁ ହେଇଥିଲା ତ୍ରିପୁରୀ ଅଧିବେଶନ ଯେଉଁଥିରେ ସୁଭାଷ ଚନ୍ଦ୍ର ବୋଷ ଜିତିଥିଲେ କିନ୍ତୁ ପରବର୍ତ୍ତୀ ସମୟରେ ଗାନ୍ଧିଜୀଙ୍କ ସହିତ ମତଭେଦ ହେବାରୁ ସେ ସଭାପତି ପଦ ତ୍ୟାଗ କରି ଜର୍ମାନ ଚାଲିଯାଇଥିଲେ ସେହି ପଟ୍ଟାଭି ସୀତାରାମାୟା ତେଣୁ ଏଠି ସଭାପତି ଥିଲେ ପଟ୍ଟାଭି ସୀତାରାମାୟା ଏବଂ ଆବାହକ ଥିଲେ ସାରଙ୍ଗଧର ଦାସ উনৈশশ সৈতি মচহে গড়জাত প্ৰজা মানে আন্দোলন যোন আন্দোলন কাৰ্য চলিছিল যোন আন্দোলনাতক কাৰ্য চলিছিল ভাৰতীয় জাতীয় কংগ্ৰেছৰ সেই সমৰ্থন লাভ কালু গড়জাত প্ৰজা মানে যোন আন্দোলন কৰোঁ তাক সমৰ্থন দে ভাৰতীয় জাতীয় কংগ্ৰেছ উনৈশ সৈতি মচাৰে যি উনৈছশ সৈতি মচাৰে প্ৰজা সম্মিনীৰ দ্বিতীয় অধিৱেশন হৈছিল ত'লে বৰ্তমান গড়জাত প্রজা মানে যোঙ্গ বিধে যে আন্দোলন করছেন কিনা প্রজা মানে বহু দুঃখের লে বহ প্রকার অন্যায় অত্যাচার সেটি সব চালা তে যে সমস্যা লা সেই সমস্যা বিধে প্রজা মানে মাত্র বা প্রজা মানে যেত আন্দোলন করছেন সে সময় ভারতীয় জাতীয় কংগ্রেস এখন সমর্থন দিয়েছিল তেমন দেখ কিন্তু তাপরে ଉଣେଇଶହ ଅଠତିରିଶ ମସିହାରେ ଉଣେଇଶହ ଅଠତିରିଶ ମସିହାରେ ସାରଙ୍ଗଧର ଦାସଙ୍କ ନେତୃତ୍ୱରେ ନୀଳଗିରିରେ ପ୍ରଜାମଣ୍ଡଳ ଗଠିତ ହେଲା ଉଣେଇଶହ ଅଠତିରିଶ ମସିହାରେ ସାରଙ୍ଗଧର ଦାସଙ୍କ ନେତୃତ୍ୱରେ ଆମର ବାଲେଶ୍ୱର ଯେଉଁ ନୀଳଗିରି ଅଛି ନୀଳଗିରିରେ କ'ଣ ହେଲା ପ୍ରଜାମଣ୍ଡଳ ଗଠିତ ହେଲା ଏବଂ ଉଣେଇଶହ ଅଠତିରିଶରେ ଢେଙ୍କାନାଳରେ ପ୍ରଜାମଣ୍ଡଳ ହେଇଥିଲା ଆପଣଙ୍କର ମନେ ଥିବ ବାଜିରାଉତ କଥା ଯେଉଁ ସମୟରେ ଆମ ଦେଶର ସର୍ବକନିଷ୍ଠ ସହିତ ବାଜିରାଉତ

কারণ মনোমুখী শাসনকু কেহি ভাল পাও রাজা যে ছত্র শাসন করুলে না চারিআ যদি আমি দেখা গণতন্ত্র চালছি কিন্তু এটি রাজতন্ত্র রাজা যেত রাজা শাসন গোটে প্রজা মানে দুঃখে রহবে না নাই কারণ রাজা মানে কুশাসন করুলে শোষণ করুলে অত্যাচার করুলে তেমন প্রজা মানে বিরোধ করে গঠন হয়েছিল অঞ্চল অঞ্চল মানরে এবং প্রজামণ্ড গঠিত হয়েছিল তেমন কৌঠি বিরাট আকার ধারণ করে প্রজামে প্রজামণ্ড প্রজা আন্দোলন না নীলগিরে ঢেকানাড়ে তালচের রণপুরে এই অঞ্চল মানকরে প্রজা আন্দোলন বিরাট আকার ধারণ করে আপনার মনে থাকি যেতবে আমি পড়ুলে ভারত ছাড় আন্দোলন সেত ঢেকানাড়ে আমার ভারত ছাড় আন্দোলন বা যেত হয়েছে তার নেতৃত্ব নেই বৈষ্ণব চরণ পট্টনাক আপনার মনে থাকি মড়ি বর্তমান যে কামাখানগর সেই যে তার অস্ত্রাগার হো তার তহসিল অফিস হো তার থানা পড়ে যাই এবং আমি দেখিলে তালচে নেই নেতৃত্ব কি ପବିତ୍ର ମୋହନ ପ୍ରଧାନ ଆପଣଙ୍କର ମନେ ଥିବ ସେ କଥା ସବୁ ନା ନାହିଁ ଏହିଭଳି ଭାବରେ ପ୍ରଜାମଣ୍ଡଳ ଆନ୍ଦୋଳନ କରୁଥିଲା ବାଜି ରାଉତ କଥା ତ ଆପଣ ଜାଣିଥିବେ ଆମର ସର୍ବକନିଷ୍ଠ ସହିଦ ଆମ ଦେଶର ନା ନାହିଁ ତାହେଲେ ଏଇଭଳି ଭାବରେ ପ୍ରଜାମଣ୍ଡଳ ଚାଲିଥିଲା ଜୋରଦାର ଚାଲିଥିଲା ରାଜାଙ୍କ ବିରୁଦ୍ଧରେ ସବୁ ଆନ୍ଦୋଳନ ଚାଲିଥିଲା କାହିଁକିନା ରାଜା ଯେଉଁ ପ୍ରଜା ମାରଣ ନୀତି କରିଥିଲେ ଏବଂ ଯେଉଁ ଅନ୍ୟାୟ ଅତ୍ୟାଚାର କରୁଥିଲେ ପ୍ରଜାମାନେ ତାହାକୁ ସହ୍ୟ କରିପାରିନଥିଲେ ତାହେଲେ ବର୍ତ୍ତମାନ ଆମେ ଦେଖିବା এই প্ৰজা মানে আন্দোলন কৰোঁ কাংকি বা প্ৰজা মানে যোন প্ৰজামণ্ডল গঠিত হৈছিল তাৰ মুখ্য দাবীগুড়িক কণ ক' দাবী পাই আন্দোলন চলি থাকে দেখোন তে দেখোন প্ৰজামণ্ডল আন্দোলনৰ মুখ্য দাবী এয়া আপোনাৰ ইম্পৰ্টাণ্ট মাৰি দিয়জামণ্ডল আন্দোলনৰ মুখ্য দাবী কণ ছিল প্ৰথম দাবী দেখন্তু যোন প্ৰজা মাৰণ নীতি তাৰ বিৰুদ্ধে মানে বেঠি বেগাৰী মাগণ ৰদ ভেটি প্ৰভৃতি অন্ায় প্ৰথাক বন্দ কৰিব বেঠি কণ মই আপোনাক কৈদাই না যেতিয়া ৰাস্তা হ'ব ৰাজপ্ৰসাদ হ'ব তাৰ নিৰ্মাণ পাই প্ৰজা মানে বিনা পাৰিশ্ৰমিকেৰে কৰোঁ বা শ্ৰমদানকু বেঠি কোৱা যাওক বেগাৰী কণ ৰাজা মানুহ পালি বা সবাৰিৰে গোটেই শিবিৰ অন্য় শিবিৰ বোহা বিনা পাওঁতে মাগা কয়ে বিভিন্ন উৎসৱ বা আমাৰ যকীয় বিবাহে ক' প্ৰজা মানে যি অৰ্থ আব্য দেউতা রসদ কহলে যে খাদ্য খাদ্যপেয় ব্যবস্থা করুলে যেত মানে বা তা কর্মচারী মানে যেত মফসল গস্তরে আসুলে সেই খাদ্য খাদ্যপেয় যে ব্যবস্থা হুহলা রসদ এবং ভেটি তো আপনার মানে জবাহ হব বা যেত পর্বপর্বাণী হব রাজ যে উপার পঠা যা তা ভেটি এই যে অন্যায় প্রথা আছে না বিনা পাওণরে যে পারিশ্রমিক যে বিনা পারশ্রমিক বা পাওণার আমি কাম করা রাজা মানুষ বোহবা পালিঙ্কি সবার সি আমি তাকো উপহাৰ পঠাইবা ভেটি দা ত'লে এই যি কথা খাদ্যপেয়ৰ ব্যৱস্থা কৰিব কিন্তু নিজ কথাটো বুধিলা অসম্ভা না এতে কৰো আচিব এতেই পাৰিব নেকি প্ৰজা মানে তুমি সেইপাই এই যে অন্ায় প্ৰথা অ বন্দ কৰিব প্ৰথম দাবী দ্বিতীয় দাবী কণ ছিল প্ৰজা মানুহ অভিব্যক্তি অধিকাৰ প্ৰজা মানৰ কথা কহবাৰ অধিকাৰ নাজা মান আগতে তু প্ৰজা মানে প্ৰজামণ্ডল দাবী কৰাৰ যে প্ৰজা মানুহ অভিব্যক্তি অধিকাৰ দাবাৰ কথা আমি যদি দেখা আমাৰ ভাৰতীয় সংবিধানেৰে মানে আমি অভিব্যক্তি অধিকার মিছি ধারা উনৈশ কথা মনে পকা ফ্রিডম টু স্পিচ আমার যে অভিব্যক্তি অধিকার মিছি না নাই এবং গণমাধ্যম স্বাধীনতা অধিকার গণমাধ্যম আমি স্বাধীনতা দেবা যেমি নিউজ পেপর আমার সব স্বাধীনতা পাই সে সময় তো নাথি গোপবন্ধু যেত এই যে কনিকা প্রজাবিদ্রোহ কথা লিখিলে তাঁর এক মাস পর্যন্ত জেল দণ্ড ভোগা পড়েছিল ଏବଂ ଆପଣମାନଙ୍କର ମଧ୍ୟ ମନେ ଥିବ ଯେଉଁ ମିଶ୍ର ପ୍ରେସ୍କୁ ମିଶ୍ର ପ୍ରେସ୍କୁ ପଚିଶ ଟଙ୍କା ଜୋରିମାନା ଦେବାକୁ ପଡ଼ିଥିଲା ତାହେଲେ ଏଇ ଯେଉଁ ଗଣମାଧ୍ୟମର ଯେଉଁ ସ୍ୱାଧୀନତା ସେ ସମୟରେ ନଥିଲା ତେଣୁ ତାକୁ ଦେବା ଏବଂ ସଂଘ ଗଠନ କରିବାର ଅଧିକାର ସଂଘ ଗଠନ କରିବାର ଅଧିକାର ଯେମିତି ବର୍ତ୍ତମାନ ଆମ ସମ୍ବିଧାନ ମଧ୍ୟ ଆମକୁ ଦେଇଛି ସେ ଅଧିକାର ଯେ ଆମେ ସଂଘ ଗଠନ କରିପାରୁଛେ ସେ ସମୟରେ ମଧ୍ୟ ପ୍ରଜାମାନେ ଦାବି କରୁଥିଲେ ଯେ ଆମକୁ ସଂଘ ଗଠନ କରିବାର ଅଧିକାର ଦିଆଯାଉ ଏଇ ଯେଉଁ ସବୁ ଜିନିଷ ଗୁଡ଼ିକ ହେଉଛି ମୌଳିକ ଅଧିକାର ନା ନାହିଁ এই মৌলিক অধিকাৰ গুড়ি আমি যদি দেখিবা আম সংবিধানে আমাক দিয়া যায় তুমি দেখোন আম প্ৰজামল কজামণ্ড আছিল চাছ জমি উপৰ ৰয়ৰ অধিকাৰ সম্পৰ্কিত স্পষ্ট নিয়ম প্ৰচলন কৰিব কাহিনা সেইবাবে যোন মানে ৰাজাংৰ যি প্ৰজা মানে ৰে যি চাছ কৰাৰ জমি ৰা নালিকানা কা হাতৰে জমিদাৰ মানৰ হাতৰে ঠাই নাই নাই কেৱল চাছি হিচাপে চাছ কৰ কিন্তু সবু যদি আমি দেখিব কৰ জমিদাৰ গ্ৰহণ কৰোঁ সেই ৰাজাং পাখেৰে পহঁচো তাৰমানে অধিকাংশ ৰাজস্ব যি কয় যদি আমি যদি দেখিবা কৰ হ'ব শস্য আকাৰেৰে হওক বা আমাৰ যদি দেখিবা পইচা আকাৰেৰে হ'ব টকা আকাৰেৰে হওক সেই সব দৰবাৰ চলি যাওক নে নাই ৰাজা মানে পুনি ইংৰেজ মানুহ কৰ দোঁ তাৰ এই ভাৱে চাছ জমি উপৰ অধিকাৰ কিছু নাথাকাৰ কেৱল চাছ জমি ৰ অধিকাৰ তিনি জমিদাৰ পাখেৰে তে চাছ জমি উপ ৰয়ৰ অধিকাৰ সম্পৰ্কিত স্পষ্ট নিয়ম প্ৰচলন কৰিবিয় প্ৰচলন কৰিব যেমি চাষ জমি যি মালিকানা আছে সেই চাছীমানকৰ সপক্ষেৰে আচিব না নাই আও কণ দেখোন দাবী জংল জাত দ্ৰব্যৰ সুবিধা আমি যদি দেখিবা এই যে গড়জাত অঞ্চলগুড়িকা এই গড়জাত অঞ্চল গুড়িক ক'ৰ ওলাইছিল যি জংগল মানে জংগল হেৰা অঞ্চল আমি যদি দেখিবা না নাই সেই জংঘলজাত দ্ৰব্য মিলুচি তাৰ সুবিধা হেবা দৰকাৰ আদিবাসী জনজাতি মান আদিবাসী জনজাতি মানু জল জাত দ্ৰব্য উপযোগ কৰাৰ অধিকাৰ প্ৰদান কৰা তেনে আদিব আমাৰ ৰিলে সেই যে জংগল লাখ হ' মৌ ঝুনা হ' এই চব জিনি টোল হ' এই চব জিনি যি সংগ্ৰহ কৰোঁ সেই উপযোগ কৰি পাৰ নাই নাই তাৰপৰা মানে ৰাজা কৰ ধাৰ্য কৰ କର ନେଉଥିଲେ ସେସବୁ ଜିନିଷରୁ କିନ୍ତୁ ନା ପ୍ରଜାମଣ୍ଡଳ କହୁଛି ଯେ ଜଙ୍ଗଲ ଜାତ ଦ୍ରବ୍ୟର ସୁବିନିଯୋଗ ହେବା ଦରକାର ଏବଂ ଆଦିବାସୀ ଜନଜାତିମାନଙ୍କୁ ଜଙ୍ଗଲ ଜାତ ଦ୍ରବ୍ୟ ଉପଯୋଗ କରିବାର ଅଧିକାର ପ୍ରଦାନ କରିବା ଏବଂ କହୁଛନ୍ତି ପ୍ରଜାମଣ୍ଡଳ ଦେଖନ୍ତୁ ଏକ ଚାଟିଆ ବାଣିଜ୍ୟ କାରବାରକୁ ବନ୍ଦ କରିବା ଯେଉଁ ଏକ ଚାଟିଆ ବାଣିଜ୍ୟ କାରବାର ରାଜା କରୁଛନ୍ତି ତାହାକୁ ବନ୍ଦ କରିବା ବାଣିଜ୍ୟ କାରବାରକୁ ମୁକ୍ତ କରିବାକୁ ପଡ଼ିବ ରାଜା ଯେଉଁ ମନମୁଖୀ ବାଣିଜ୍ୟ କରୁଛନ୍ତି ତାକୁ ମଧ୍ୟ ସହ୍ୟ କରାଯିବ ନାହିଁ ତାହେଲେ ଏଇଭଳି ଭାବରେ থাকে প্ৰজামণ্ডলৰ দাবী আৰু পাঁচটি দাবী আপোনাৰ মনে ৰখিব কাংকি নৰীক্ষাৰ বহুত সময়ৰ আছে এই প্ৰশ্নটি যে প্ৰজামণ্ডল আন্দোলনৰ মুখ্য দাবী কণ ছিল একৰে হ'ল একৰে দেখোন কণ এইভৰি প্ৰজামাৰণ প্ৰথাক বন্দ কৰিব মৌলিক অধিকাৰ প্ৰদান কৰা আমি যদি দেখা চাছ জমি উপ ৰয়ৰ অধিকাৰ সম্পৰ্কিত স্পষ্ট নিয়ম প্ৰচলন কৰিব আৰু জংগলজাত দ্ৰব্যৰ উপযোগ কৰাৰ অধিকাৰ দাবা একচাৰটি বাণিজ্য একচাৰটিৰা বাণিজ্য কাৰবাৰক বন্দ কৰিব এই চবু জিনিছা প্ৰজামণ্ডল আন্দোলনৰ মুখ্য দাবী হ'ল তে এই দাবীক নি বিভিন্ন অঞ্চলত প্ৰজামণ্ডল বা প্ৰজা মেী গঠন হৈছিল আপোনাৰ জানি থেংক যিৰে ৰাজা মানৰ বিৰোধেৰে লোকমান প্ৰৱৰ্টা ঠাই আমাৰ ওড়াৰ যদি আমি দেখিবা ক' বৰপুত্ৰ মানে গোটেই প্ৰজা जो जति राजा विरुद्धले संग्रामाङ विरुद्धले विद्रोह गरेन त्यतवेलाउ रातन्त्र साङ्ग गणतन्त्र र प्रतिष्ठा एवं हे एपर गठन हौड गडजात मै ओडा गडजात तदन कमिटी ताके पवर्ती भिडियो आलोचना देखि हरेकृष्ण महताबु भूमिका ओडार वरपुत्र हरेकृष्ण महताबु भूमिका से किभरि से्यो গড়জাত রাজ্যগুড়ি ওড়শা সহিত মিশাই দিয়ে সেই কথা আমি আলোচনা করা পরবর্তী ভিডিওরে আজপ্রাই মধ্যে বিদায় দিও রিং মানে নমস্কার জয় জগন্নাথ বন্দে উৎকল জননী